নমস্কাৰ মই পৰমা সকলোকে ভাল বিচাৰিছোঁ স্বাগতম জনাইছোঁ আৰু মই আজি আপোনালোকৰ কাৰণে মজা আৰু ইণ্টাৰেষ্টিং প্ৰেংক এটা লৈছোঁ আজি কি কৰিম চাওঁ গোটেই বৰষুণ দেখিছে বাহিৰত বৰষুণ দি আছে গতিকে বাহিৰত লাইটো প্ৰেংক কৰিব নোৱাৰোঁ আজি গতিকে গাড়ীৰ ভিতৰৰ পৰা মানে গাড়ীৰ ভিতৰৰ পৰা মানুহক মাতি মানে ওচৰ আনি মানে কামোৰ দিম আৰু যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই এইফালে চাওক ইনষ্টাগ্ৰামত পৰমা 32 আপোনালোকে যাওক ফ'ল' কৰক এতিয়া মোৰ ভিডিঅ'টো চাওক আৰু এনজয় কৰক অৰুণা মই গাড়ীৰ পৰা নামি যাম মানে আপুনি চেপ্টে ধৰি দিব পাৰিব নি অকণমান দেৰি কাৰণে কিমান দেৰি আধা ঘণ্টা এই নহ'ব মোৰ যাব লাগে সোনকালে হেল্প এটা কৰিব নোৱাৰে মানুহক নহ'ব যাওক ফাৰ্ষ্ট ট্ৰাইটো কৰিলোঁ এতিয়া বোলো আৰু বেলেগ মানুহক কামোৰ দিওঁ আৰু ৰৈ আছে কেলে আপুনি আপোনাৰ মই কৰি ৰখিব একদম ইনে বক্ত বদল দিয়ে জজ্বাত বদল দিয়ে জিন্দগী বদল দিয়ে মাতিলে তেতিয়া ৰব লাগিব ন মই মাতিলে ৰখি থাকিব এনেকে ৰব ৰব মই আপোনালোকে এটা মজা এপ লৈ আছোঁ এপটোৰ নাম হৈছে বিনমো এই এপটো যদি আপোনালোকে ধুনীয়া ঘৰতে বহি মজাকৈ ইনকাম কৰিব পাৰে বৰ্তমান ভাৰতবৰ্ষৰ মানে 2 মিলিয়নতকৈ বেছি মানুহ বৰ্তমান এইটো এপ ইউজ কৰি আছে এইটো হৈছে বিনমো হৈছে হনে ষ্টাডি গেম কিন্তু টেনশ্যনৰ কোনো দৰকাৰ নাই আপোনালোকে জাষ্ট চাবলৈ গ্ৰাফডাল ওপৰলৈ যাব তললৈ যাব আপোনাৰ জাষ্ট সেইটোৱে চেক কৰিব লাগে আপোনাৰ মই দেখাই আছোঁ কেনেকৈ খেলিব লাগিব আপোনাৰ প্ৰথমে গেমটো যদি অপেন কৰোঁ অপেন কৰাৰ পিছত আপোনালোকে নিজৰ মানে এচিডটো চুজ কৰিবলৈ কোনটো এচিড আপোনাৰ পইচা লগাব সেইটো চুজ কৰিলে চুজ কৰাৰ পিছত আপোনালোকে চাব লাগিব যে ওপৰলৈ যাব তললৈ যাব মই এতিয়া লগাইছোঁ ওপৰলৈ যাব বুলি 350 টকা এটা এইফালে চাওক ওপৰলৈ গৈ আছে ওপৰলৈ গৈ আছে ওপৰলৈ গৈ আছে ওপৰলৈ গৈ আছে অ' মজা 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 এইফালে মই জিকিলোঁ ফাইনেলি মই 650 টকা জিকিলোঁ আপোনালোকে যিটো পইচা জিকিলোঁ সেই জিকা পইচাটো নিজৰ পেটিএমত ধুনীয়াকৈ উদ্যোগ কৰিব টেনশ্যনৰ কোনো দৰকাৰ নাই আৰু আপোনালোকে যদি মানে অফাৰ বিচাৰে অফাৰ বিচাৰিলে আপোনালোকে চাওক এইফালে প্ৰম' কোড যদি ডিছকাউণ্ট লৈ আছে এই প্ৰম' কোডটো যদি আপোনালোকে ইউজ কৰে প্ৰম' কোডটো ইউজ কৰাৰ লগে লগে আপোনালোকে পাব 100% ডিছকাউণ্ট কৰিব টেনশ্যনৰ কোনো দৰকাৰ নাই দেৰি নকৰিব সোনকালে যাওক আৰু এপৰ লিংক পাই দিছোঁ তাৰপৰা সোনকালে এপটো ডাউনলোড কৰক খেলা ষ্টাৰ্ট কৰক গতিকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু এনজয় কৰক মৰ যায় হেৰি আপুনি চাটটো এনেকৈ এনেকৈ ধৰি আছে যে এনেকৈ আপুনি ধৰি দিব পাৰিব নি অকণমান দেৰি কাৰণে মানে মই আপোনাৰ এফালে যাব লাগে মানে মোৰ চাটি নাই আপোনাৰ দিনটোত কিমান টকা লাগে ভাড়া দিম আপোনাক আপুনি মুঠতে গ'লেই হ'ল আপুনি মই আপোনাক মুঠতে 1000 টকা দিম মই 1000 টকা আপুনি মোৰ যাবলৈ গৈ পিনি সেই তাত অলপ মুটিব যাম মুটিব যাওঁ চাটটো ধৰিব লাগিব আপুনি অকণমান দেৰি 10 মিনিটৰ কাৰণে তাৰপিছত আকৌ মোৰ গাৰ্লফ্ৰেণ্ডজনীক লগ কৰিম তেতিয়া আপুনি চাটটো ধৰিব লাগে নেক্সট যদি ৰাস্তাত ক'ৰবাত হাগিব লাগে তেতিয়া ধৰিব লাগিব তেতিয়া আপুনি মোৰ বেয়া বেয়া লাভ নাই ডাইৰেক্ট ধৰিব লাগিব 1000 টকা দিয়া হ'ব হ'ব নেকি বাইদেউ আপোনাক ক'ৰবাত যাব নেকি ক'ত যাব নহয় মানে হেৰি যদি ভাড়া হয় মই গ'লো হৈ দিম মানে নহয় এবাৰ খোজকাঢ়িবলৈ লাগিলে মই যাম নৈ যাম নহয় ভাড়াটো দিলে হ'ল 500 টকা ক'লৈ যাব আপুনি পাৰে শুনকচোন আৰু কথা এটা কওঁ আপুনি যদি পাৰে মোক হেল্পটো কৰিব নি মানে মোৰ না চাটি নাই মানে মোৰ আৰু আপুনি যদি বেয়া নাই মানে মোৰ এই দোকান এখনলৈ মই যাব লাগে মানে দোকানখন ইয়াৰ পৰা মানে অকল আপুনি খোজকাঢ়ি যাব লাগিব আপুনি চাটটো ধৰি দিব পাৰিব নি 1000 টকা দিম মানে মই যদি চাটটো আপুনি ধৰি মানে লৈ যায় মানে মোক মানে চাটিটোত মই সোমাই যাম মানে এনেকৈ আৰু আপুনি মানে মোক সোমাই পিনি দোকানত থৈ আহিলে হ'ব মানে অলপ মানে হেৰি 1000 টকা দিম হ'ব নাই বাৰু মানে মই লেবেল দেখাব পাৰিম মানুহৰ আগত যে মোক লেবেল হেভি মানুহৰ নিচিনা যাব পাৰিম মই তেতিয়া মানুহে এইবোৰ অ' চাটি একদম মানুহ লৈ আহিছে এনেকৈ ধৰি আহিছে সেইবোৰ ন তেতিয়া মই লেবেল দিব পাৰিম সিহঁতৰ আগত মই মানে একদম উস্তাদি লিখা মই মানে বহুত হেভি মানুহৰ নিচিনা কৰি দিব পাৰিম সিহঁতৰ আগত কেলে ভয় লাগে ভয় লাগে কি হৈ থাকিলে আপুনি পইচা দিম ন আপোনাক 1000 টকা দিম হ'ল 1000 টকা হ'ব বন্ধ কৰো হাত জোৰকে মই
मैं मोदी साहब से गुजारिश करता हूँ। लेवल दिया मैंने लेवल हो गया मुंह का मानो जिखे मानो देखियो मानो जैसे साथी धोई कोई सुवा लेवल मानो हैवी मानो लेवल हम उठ गया सब बस बेटा बहुत बढ़िया मुन वाले सब दुखों तो कार्य में साथी देखिन लो पर कि मैं साथी निकिन दुखों तो कार्य कौन वो लेवल दिया हल्का हम पैसे अरे पाई बने की भोले बने की नो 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 Hey, কেটা লাগিব কম আপুনি না মোক এইটো কেনে বিভাৰ কৈছে মই বুজা নাই মানে আপোনাক হা হা আপুনি এফালে আসুন কি কৈছে ভালে কওক হা হা কি কৈছে ভালকে কওক না মোক কেলে মহাই বলেছে না গাইখন আপুনি নিজে মহাই বলে আপু এ মই মানে বহুত এলে হোৱা মানুহ মানে মই একদম মানে কাম কৰি ভাল নাপাও মানে ভালকে কৈছে আপুনি নয়া যদি নয়া বুলি কৈ দিয়ক না নহুনে কথা কলে মানে বৰ মই এলে হোৱা বাকি মানুহো এলে হোৱা হ'ল মানে আজিকালি যুগত উপায় নাই আৰু সব ছোৱালী চিনি পাই যায় ঘৰলৈ যাব ছোৱালী বাইদেউ প্ৰব্লেমটো আজিকালি সেইটোৱে মানে ডাঙৰ মানুহক কৰিবলগীয়া হয় প্ৰেংক সেইকাৰণে মানুহে কয় আগত যে ডাঙৰ মানুহক কৰিলে মানে ডাঙৰ মানুহক প্ৰেংক কৰে বুলি কয় বেয়া হয় কিন্তু এতিয়া উপায় নাই ছোৱালীজনী চলিছে অৰুণাচোন কথা এটা কওঁ তোমালোক মানে মই গাড়ী এখন লৈ আহিছো মানে আজি গাড়ীখন কিনিলো মানে যদি তোমাৰ যদি পতিমূলে আহিছা পতি যোৱা মানে বাইদে ভাই তোমাক মানিছো ক'ত গুচি গৈছা তুমি আকৌ মাতিলে মাতিব লাগে আকৌ তোমাকে মাতিছো দেখোন ভাই দেচোন আগফালে অকমান চকাটো ফুমাই বুলি ফুমাই দিব পাৰিব নি অকমান মানে পমটো কম আছে তলত ফুমাই দিব পাৰিব নোৱাৰ নি হেল্প এটা কৰছো ভাই শুনাচোন পেলাই শুনা তুমি মোক মানে আগফালে গাড়ীখন গাড়ী চলাটো যে পমটো কম হৈ আছে মানে তুমি এনেও শকত পকত খুৱাই পিনি পমটো অলপ দি দিব পাৰিবা নেকি খুৱাই পিনি শুনাচোন কথা এটা কওঁ তোমাক বহুত ধুনীয়া লাগিছে মৰম দি মৰম লও তোৰ বুকুতে লৰকি হাঁচিটো ফাঁচি কামৰ নিদিওঁ মানুহ হওক তো ইমানে আজিলে তো ঠিক আছে তেওঁৰ ভিডিঅ'ত চাই কামলৈ জনাবলৈ একেবাৰে নাপাহৰিব যিমান পাৰোঁ কামত দিব চেষ্টা কৰোঁ কিন্তু ইমান মানে মোৰ মই যিটো লেভেলৰ ভিডিঅ' বনাওঁ হয়তো সিমানটো লেভেলৰ ভিডিঅ'টো নহ'ল চাগে তাৰ কাৰণে আপোনাৰ বেয়া নহ'ব কাৰণ মানে কি হ'ল আপোনাৰ মানুহে নাই মানে পাবলৈ মানুহে নাই যাৰ কাৰণে এনেকুৱা হৈছে বাকী যি কি নহওক ভিডিঅ' চাই কামলৈ জনাবলৈ একেবাৰে নাপাৰিব তো ঠিক আছে তেওঁলৈ নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈকে চোৱা কাৰণে থেংক ইউ